কথাবো উল্টা পুল্টা কই কিয় লুয়া মা মরার পিছত মই অকলে আছো তোমার মা দারু কম নাছিল বৰ বেদ আছিল হেৰা তুমি মৰা মানুহ এজনী কিয় টানি আনিছা হে দেউতাই কিন্তু এখন ঘৰ অশান্তি পাব নালাগে কৈ দিছো ও তুমি কৰবালৈ যোৱা নোযাওঁ ফাদাৰ কাম সেই কাৰণে আই ৰৈ আছো নোযাওঁ ফাদাৰ কাম বাহ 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 ডোন্ট নেগলেক্ট সৰুৰে পৰা তই এইবোৰ কথা নেগলেক্ট কৰাৰ কাৰণে এতিয়া ASTCত সাধাৰণ চাকৰি এটা কৰিবলগীয়া হৈছে আদাৰৱাইজ ইউ উড বি এ প্ৰফেছৰ ইন এ প্ৰেষ্টিজিয়াস জব ৰাম দেউতা হ'ব দিয়া এতিয়া বলা দেউতা সৌটো মানে সৌটোৱে তোৰ ভাড়াঘৰ অঁ কম দামত ইয়াতকৈ ভাল ভাড়াঘৰ নাপালোঁ ভাল ল'বলৈ হ'লে বহুত ভৰিব লাগিব আৰু যিহে ৰুল ৰেগুলেশ্যন ইয়াত যেনিবা সেইটো নাই আহা অঁ নট বেড সন্মুখত মুকলি ঠাই অকণমানো আছে এহ চলিব নিজৰ ঘৰৰ পৰিৱেশটো বিচাৰিলে আৰুতো নহ'ব মালিক ক'ত থাকে মালিক মালিক ইয়াতে থাকে সৌটো ঘৰ এই মালিক পঢ়া শুনা কৰা মানুহ হয়তো এডুকেটেড হয়তো এডুকেটেড হয়নে নহয় সোধা নাই কিন্তু চাকৰি কৰে অফিচাৰ ৰেংক কৰে চাকৰি কৰিলে নহ'ব নহয় হেৰ পিয়নৰ চাকৰি কৰিও মানুহ অফিচাৰ হোৱা দেখিছোঁ আমাৰ তাত দেখা নাই পি ডব্লিউ ডিৰ সাধাৰণ লেবাৰ আছিল এতিয়া বোলে কিবা এছ অ' ছেকশ্যনেল অফিচাৰ সাধাৰণ ইংৰাজী বাক্য এটা শুদ্ধকৈ লিখিব নোৱাৰে এইজন তেনেকুৱা নহয় কথা বতৰাও ভাল ভাল হলেই ভাল মানে আমাক এডুকেটেড মানুহ লাগে আৰু অ দেউতা হ'ব আহা বল হেল্ল' কোন আপুনি আপোনাক চিনি নাপালোঁ কাক বিচাৰিছে তুমি কোন মই দীপক কটনীয়া নিশ্চয় ভাড়াঘৰ বিচাৰি আহিছে ভাড়াঘৰ নাই ফুল হৈ আছে গতিকে ভাড়াঘৰ বিচাৰি মিছাতে আমনি নকৰিব আমাৰ মালিক খুৰা যিহে মানুহ নহয় শেষত আপোনাক সেই মোৰ ৰুমতে জাপি দিবগৈ অ তাৰমানে তুমি এই ৰুমটোতে থাকা অঁ বহুত দিন হ'ল কৰা কি মই পঢ়ি আছোঁ কটনত কটনিয়ান হয় কটনিয়ান গুড ভেৰি গুড তাৰমানে তুমি মেৰিটৰিয়াছ ষ্টুডেণ্ট মেৰিটৰিয়াছ মানে বিয়া পাতা নাই নাই বিয়া পাতা নাই প্লেনিং কৰিহে আছোঁ মেৰিটৰিয়াছ মানে তুমি বুজা নাই চাগে কিয় নুবুজিম মেৰিজৰ পৰাতো মেৰিটৰিয়াছ হৈছে কটনত পঢ়াটো বুজি পাইছোঁ বাৰু ট্ৰেঞ্চলেশ্যন এটা কৰাচোন ট্ৰেঞ্চলেশ্যন মোৰ এটা কুকুৰ আছে সেইটো আৰু সাধাৰণ কথা সৰু ট্ৰেঞ্চলেশ্যন সৰু মোৰ এটা এটা ন এটা এটা অ'কে মোৰ এটা আই এম এ এটা এ কুকুৰ ডগ আই এম এ ডগ তাৰমানে তুমি এটা কুকুৰ কি কথা কহে মোক কুকুৰ বুলি কিয় কৈছো মই ক'ত কৈছো তুমি কৈছা আই এম এ ডগ তুমি এটা কুকুৰ তুমি কৈছা মই বুজি পাইছো দে আৰু এটা কোৱাচোন তুমি ইউনিভাৰ্চিটিৰ আগত কি বহে ইউনিভাৰ্চিটিৰ আগততো সাধাৰণতে কেণ্টিন বহে পাণ দোকানো ভাল চলে গতিকে পাণ দোকানো বহে কটনত পঢ়া হে কোন মূৰ্খই বাৰু তোমাক কটনত এডমিশ্যন দিছিল গাধ আপুনি মোক গাধ বুলি কৈছে মোক কিয় অপমান কৰিছে অ মই গাধ বুলি কৈছো অপমান কৰিছো দেউতা কি কি হ'ল বাহিৰতে ৰলা যে অ এওঁ বোপা বোলে কটনত পঢ়ে এওঁ সাধাৰণ ট্ৰেঞ্চলেশ্যন এটা কৰিব নোৱাৰে প্ৰিপজিচনৰ জ্ঞান এওঁৰ নাই না হ'ব দিয়া আহাচোন হেৰি বেয়া নাপাব মোৰ দেউতা হয় অ দেউতা আহা লগ পাম अरे का रे राम ठाकुर आज काम पर ना गलल हो का मजाक करता है मालिक बाबू हम तो राम ठाकुर दा यहां से लखन ठाकुर से होबो दे एक एक कोका एक भैक अच्छा की लोली हमरे गांव का दो आदमी घर जाएगा ना वो बीवी बच्चों के लिए सामान भेजना है की सामान वही तेल साबुन पाउडर हुआ ना मिलल हो काहे नहीं मिलेगा लेकिन भेजना एक दस्तूर बा आसान का सामान है अच्छा ठीक है তেতিয়া তোৰ পৰিবাৰে কব পাৰিব আমাৰ যে মাৰাজ হয় নো
वो आसाम से है सीजे भजल बानी। अच्छा तू लोरा सोली की मान? आपकी मेहरबानी से 5 को 2 को लड़का और 3 को लड़कियां। पास्ता ताकू मूर मेहरबानी। मोहा जिले के बिहार लो जुआई नहीं मारी वो कुछ चाहो का है मारेगा मावी। और एक लड़का होता तो अच्छा था आपकी मेहरबानी से। अच्छा चुप चुप मानु की बोली भाई वो। अच्छा तू लोरा सोले की मान डांगो? बड़ी लड़की का होगल 13 साल, एक का होगल 11 साल, एक लड़का का 7 साल, दूसरे का 5 साल, एक छोटी लड़की भी है 3 साल की। बड़ी लड़की के लिए लड़का ढूंढ रहा है, सयानी हो गई ना। हाय निकी अमार यात हुआ होले जनसंख्या नीति पड़ी गली है तेन। ठीक है आहूँ दे तोर लोग कथा पाते मोर अफिस देरी हो गल। और तुक मैं एक रिक्वेस्ट करूँ अनुरोध करूँ आरु जनसंख्या बृद्धि नकरिबि पृथ्वीए जनसंख्यार बोझा आरु लब नोवारा हो गैछे भाई। कि कहिसे एकदम समझ में ना आई। 15 महीना हल घरे जुआ नहीं ना। हक दे नहले आको 6 नम थक दे। मालिक का कहिसे समझ में ना आइल। फादर टी। फादर टी रोबा माने मय सा। यस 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 यू टी खाओ। ओ वरे थवासन बहा बहा कितिया बाजो दी इंग्रजी को बोले मन जाए बुआरियो आ खुद्धके को बाते मोर आगत जीति इंग्रजी नकोबा दे। माने कथा तो की जाना মই 31টা বছৰে স্কুলত লৰাছোৱালীক ইংৰাজী পঢ়ুৱালো। কিমান বছৰে? 31 বছৰ। 31টা বছৰে মানে এনেকুৱা ইংৰাজী শুনিলে মোৰ মূৰ চুৰ গৰম উঠি যায়। হয় বাহিৰত এটা লগ পালো, সি কৈছে সি বোলে এটা কুকুৰ, আই এম এ ডগ, পঢ়ে আকৌ কটনত। হ'ব ইমান ভুল ধৰিব নালাগে, আই ইংলিছ ন' হ'ব আৰু যি টি বকি নেথাকিবা। কাউৰী হৈ ৰাজহংসৰ খোজ দিবলৈ নেযাবা দে। কি তাৰমানে আই কাউৰী? আপুনি মোক কাউৰী বুলি ক'লে? হৰে বোৱাৰী এনেকৈ মুখ পাতি নল'বাচোন, মই কথাটোহে কৈছোঁ। এনেকুৱা আন এডুকেটেড আনচিভিলাইজড মানুহৰ লগত ৰিলেশ্যন কৰিবলগীয়া হ'ল মই, মোৰে বেড লাক। ৰ'বচোন ৰ'ব, তাৰমানে আপুনি মোক গালি পাৰিছে নেকি? ইংলিছ গালি নজানো বুলি নাভাবিব, কিহৰ আণ্ডাৰৱেৰৰ কথা কৈছে? হেৰা বোৱাৰী তুমি ভিতৰলৈ যোৱাচোন, ভিতৰলৈ যোৱা। মোৰ কিন্তু লাহে লাহে খংটো উঠি আহিব দেই। মাষ্টৰী কৰি থাকোঁতে মই ল'ৰা ছোৱালীক চেকনিৰ আগতহে বিদ্যা দিছিলোঁ। মোৰো কোনো চে কৰিবলৈ গৰজ পৰা নাই, আণ্ডাৰৱেৰ বুলি গালি নাপাৰিব। মোৰো খং য়েছ, আণ্ডাৰৱেৰ বুলি গালি পাৰে। ই দিবাকৰে মোক ইয়ালৈ আনিলে হয়, কিন্তু মই এইজনীৰ লগত কেনেকে থাকিম বাৰু? যিহে ইংৰাজী কয় প্ৰেচাৰ উঠাটো যেনিবা খাটাং। চাহ খাম নকব, দেউতাৰ নচলে, তেওঁ ধুতি নীতি একো নাই যে, এওঁৰ হাতে দেউতা একেবাৰে জুতি নাপায়। কেলে ভাল নাৰান্ধে নেকি? ৰান্ধাত ভালেই ৰান্ধে, দেউতাৰ মনটোৱে নামানে, মই দেখোন তাকেই খাই আছো। ভয়ো মাংসনো টেঙাৰে ৰান্ধেনে? এওঁৰ মতে ৰান্ধে, দেউতাৰ মতে নাৰান্ধে। এইলৈ গাঁৱত দুৰ্বাদল কাজিয়া হৈ গৈছে, সেয়ে ভাবিলোঁ ময়ে ৰান্ধি থৈ যাওঁ। ঠিকেই কৈছা, কোন শুদ্ধ কোন অশুদ্ধ এইবোৰ জাজমেণ্ট কৰিবলৈ অকণমান দিগদাৰ হৈ যায়, বিশেষকৈ মতা মানুহটোৰ, মানে কাকো সন্তুষ্ট কৰিব নোৱাৰা হৈ যায় যে। এটা কাম কৰিবা, দেউতাক আমাৰ ঘৰলৈ লৈ আহিবাচোন, চিনাকি হ'ম। নালাগে নেকি? ৱা কিয় নালাগে, আনিবা আনিবা, আমি বেয়া নাপাওঁ নহয়। নহয় মানে দেউতা ইংৰাজী শিক্ষক আছিল যে। অ' ভালেহে, আমাৰ এখেতে শিক্ষক বুলি ক'লে বৰ ভাল পায়।
লৈ আহিবা, এখেত থাকোঁতে আনিবা, এখেতেও ভাল পাব। খোজকাঢ়িবলৈ আহোঁতে মই ভিতৰৰ কামবোৰ পাহৰিলোঁ। আচ্ছা হেৰি নহয়, মই অকণমান খীণাইছোনে বাৰু? মই আপোনাক ভালকৈ দেখাই নাই নহয় বাইদেউ। হেৰা, ইমান শকত আৱত মস্ত মানুহজনী তোমাৰ আগত থিয় হৈ আছো, তুমি দেখা নাই বুলি ক'লে মই কেনেকৈ বিশ্বাস কৰিম কোৱাচোন? তোমাৰ মানে চকুৰ অসুখ আছে নেকি? মই আপোনাক ভালকৈ চোৱাই নাই, মানে লক্ষ্য কৰা নাই। অ' তাকে কোৱা। উফ, ভাগৰে লাগি গ'ল বুইছা। তুমি যাবা দেই, মই যাওঁ দেই। মালিকৰ ঘৰলৈ দেউতাক কেনেকৈ নিওঁ? যাকে পাই তাকে চুবাবহে। মাংস আনিছোঁ নহয়, বনাই মেলি অফিচলৈকো যাব লাগিব। মাংস আনিলোঁ হয়, আদা নহৰু বা আছেনে নাই? এই মানুহজনীও নহয়, কি কি বজাৰ কৰিব লাগে সেইখিনিও ভালকৈ ক'ব নোৱাৰে। কি হ'লনো, দেউতাক ইমান জৰুৰী লাগে নে কি হৈছেনো? নাই, থানাত সোমাই। থানা? হেৰ, থানাত কেলে আকৌ? কি হ'ল, কি থানা? থান এখন, মানে গোসানীৰ থান এখনত সোমাই আহিবলৈ কোৱাৰ কথা ভাবিছিলোঁ। মালিনীৰ থান মা? থান? আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, এয়াৰটেল ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক, গৰ্মী কুকাৰৰ চিম্ফনী, লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে, ৱেষ্টমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল, ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ, গুড নাইট এডভান্স এক্টিভ প্লাছ, চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, অন্নপূৰ্ণা ঘি ইজ গুড, হৰ্লিক মেগী টু মিনিট নুডলছ, চেভেন আপ হম তো হে লাইক দিছ, হায়াৰ এচি আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ। নাই অমা, দেউতাক ফোন কৰি ভাগৰি গৈছোঁ দেই। এইবাৰ বোলে চুইচ অফ, এইবাৰ বোলে নট ৰিচেবল। ৱাই, দেউতাৰ ফোনটো আকৌ চুইচ অফ কেলে হ'ব? আৰু অফিচততো নট ৰিচেবল হোৱাৰ কথাই নাই। নাজানো আৰু ক'ত কি কৰি আছে। ক'ত কি কৰি আছে মানে? ৰচোন, পাপেৰৰ কিবা বেয়া কথাত তোৰ চকু পৰিছে নেকি বাৰু? হেই, এনেই কৈছোঁ আৰু কথাটো। নহয় বুইছা, নাই, বুঢ়া হৈছে নহয়, পৰকিতি বেছিকৈ লৰা হৈছে। কেতিয়াবা দেখিবি মাহী মাৰ এজনী লৈ আহি ঘৰ সোমালি। তুমিও যে কি চিন্তাবোৰ কৰা নহয় বুইছা। আগৰ চিন্তা আগতেই কৰিব লাগে, নহ'লে পিছত আয়ৈ দেহি ব্যয় দেহি কৰি থাকি একো লাভ নাই। সেইটো হয়। কি কৰা যায় এতিয়া? কি হ'লনো, দেউতাক ইমান জৰুৰী লাগে নে কি হৈছেনো? নাই, থানাত সোমাই। থানা? হেৰ, থানাত কেলে আকৌ? কি হ'ল, কি থানা? থান এখন, মানে গোসানীৰ থান এখনত সোমাই আহিবলৈ কোৱাৰ কথা ভাবিছিলোঁ। মালিনীৰ থান মা? থান? গুৱাহাটীত এনেকুৱা ক'তনো, গুৱাহাটীত এনেকুৱা থান পাবি? অ আছেতো। এ তোমালোকে মানে একো নাজানা, গোসানীৰ থান বিৰাট জাগ্ৰত থান মা, যাব লাগে, নিজৰ কাৰণে ভাল হয় নেকি? এই হ'ব, মাক পুতেক দুয়ো ইয়াত যে কথা কি, মোৰ বিৰুদ্ধে কিবা ষড়যন্ত্ৰ ৰচনা কৰা নাই তো? এ ৰব, মই তো ৰৈ আছো, দৌৰি থকা নাই? এ মানুহটো যে মুখখন নহয়, মোনে যে ফোন কৰি আছে, ফোনটোৰ চুইচ অফ কিয়? মোনৰ কিয় চুইচ অফ মই কেনেকৈ জানো? আপোনাৰ মোৰ পকেটতে বেটাৰীটো পৰি আছে, কৰিব বাজিব। চোৱা চোৱা চোৱা, ফোন কেনেকৈ চলাইছে চোৱা, আজিৰ দিনতো এনেকৈ ৰবৰ বান্ধি বান্ধি ফোন চলায়, হা? মানে কি যে হ'ব নহয়। আৰে মই ফোন কৰি আছোঁ, কিবা জৰুৰী কথাটো থাকিব পাৰে। তাকেই বুইছ, এটা নতুন ফোন ল'ম বুলি বহুত দিনৰ পৰা চিন্তা কৰি আছোঁ। চোৱা চোৱাচোন, এটা নতুন ফোন ল'ম বুলি তুমি এনেকৈ চিন্তা কৰিছা আজিৰ দিনতো? গাড়ী এখন কিনিম বুলিও এনেকৈ চিন্তা নকৰে? বাপেৰ এনেকৈয়ে যাব কলৈ? সিপুৰিলে সিপন বুলি ক'লেও আকৌ বেয়া পায়। হ'ব দিয়া, আজি আজি মই বাহিৰলৈ গ'লে এটা দামী ফোন কিনি ল'ম। হেৰি, ইমানকৈ চিঞৰিছে কেলে এইটো কথাতে? আৰু ডাঙৰকৈ চিঞৰিম, কাৰণ মই এই মাল ল'ম, এই মাল। এক্সকিউজ মি, 1200-1300 টকাৰ দামী ফোন এটা পাম নেকি? কালাৰ ল'ম না? চাচোন চাচোন, এ তোমাক কৈছো, কিমান নিম্ন খাপৰ চিন্তাধাৰা! আমাৰ ইয়ালৈ অহা হাজিৰা কৰি ভাত খাম বুলি অহা মানুহকেইটাৰো এণ্ড্ৰইড ফোন। হ'ব দে, কথা পাতিবহে লাগে। নহ'ব, মোনে ঠিকে কৈছে, সি যিটো কৈছে সেইটোকে লওক, এনিবডি লওক। এনিবডি? এইটো কি বস্তু? কিয়, মোনে এইমাত্ৰ কোৱা নাই নেকি এনিবডি ল'বলৈ? অমা অমা, এনিবডি নহয়, এণ্ড্ৰইড। 40-50 মান পৰিব মুঠে। ভগৱান, এটা মোবাইলৰ দাম 40-50 হাজাৰ টকা,
হে রঘুনাথ পাল করা ইহ সংখ্যা এ হব অনবর হুকাই হুকাই খাইব না লাগে মুনে জিটুকে কইছে হেটুকে লব লাগিব হ্যাঁ রবা মোর সিনেকি দোকান এটা আছে ফোন করি দিউ হি দি দিব লব লাগিব দে আরা তোমালোক দুটা পাগলা হইছে নেকি হে 50,000 টাকা কিমান হয় তুমি জানা বেছি না করিব হি জিটুকে কইছে হেটুকে লব লাগিব এতিয়া হক চা খাওকি ইউ মেক ভাল মই মেক বেয়া মই যদি মেক কইলে বেয়াই হয় নবনাবে হোয়াট করিবা দেউতা মাংসখিনি কেনে পালা অঁ বেয়া হলেওতো আৰু খাব লাগিব তাৰমানে মাংসখিনি বেয়া হৈছে বুঝছা দিবাকৰ এই ৰন্ধা বঢ়া কৰিবলৈ হলেও মানুহক পঢ়া শুনাৰ দৰকাৰ নহলেনো বাৰু ডাঙৰ ডাঙৰ হোটেলবিলাকত পঢ়া শুনা মানুহ বিচাৰেনে মিট তাৰমানে বেড বোৱাৰী অ' বেড নহয় ৱৰ্চ ৱৰ্চ ন মই জানিছিলোঁ ৱৰ্চে হ'ব হেৰা ৱৰ্চ মানে একেবাৰেই বেয়া তাতকৈ বেয়া আৰু পৃথিৱীত নাই আই ন' কেন আই মেক কৰা হ'লে ইয়াতকৈ গুড হ'লহেঁতেন আচ্ছা মাংসখিনি ৰান্ধিছিল কোনে অ ৰন্ধাত ময়ে ৰান্ধিছিলো মা মছলা পিঁয়াজ আদা নহৰুটো ঠিকমতে দিছিলো কিয় জানো বেয়া হ'ল মাংস ভাল হৈছে ডেলিচিয়াছ বাকী এই দালি ভাজি এইবোৰ নিজৰ পুতেকে বনালে কাৰণে ডিলিট হ'ল মই বনালেহে বেয়া জানিবলৈ আৰু বাকী আছে ওহ ৰাম ৰবাচোন অলপ মনে মনে মই কিয় মনে মনে থাকিম হোৱাই মনে মনে ইউ মেক ভাল মই মেক বেয়া মই যদি মেক কৰিলে বেয়াই হয় নবনাবি হোৱাট কৰিবা যা নবনাবি দেউতা তুমি যে আৰু নহয় মানুহজনী ইমান কিয় বেয়া পোৱানো গাঁৱলীয়া আন এডুকেটেড মানুহক মই কিয় ভাল পাম দিবাকৰ তোৰ মাৰো গাঁৱলীয়া আছিল কিন্তু এডুকেটেড আছিল কালচাৰ্ড আছিল আনকালচাৰ্ড নহয় গাঁৱলীয়া পৰিৱেশ এটা আছে বাৰু অলপ সহ্য কৰিবলৈ চেষ্টা কৰাচোন মই এনেকৈ সদায় ৰান্ধি খাব নোৱাৰিম নহয় অলপ বুজিবলৈ চেষ্টা কৰিবা দেউতা ৰাতিপুৱা শুই উঠি ঘটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে ভাই দিগদারি কাম করু বেসরকারি দেরি কই অফিস সুমাই খাও বসর গালি আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক গার্মি কোকারো সিম্ফনি লিভার্ক আপনার লিভারক সদায় দেখা করে রাখে ফেসমল হিমালয়া স্পার্কলিং হোয়াইট ফ্রেশ জেল ফি ওয়াশ ক্যান্ডি ডাস্টিং পাউডার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের হইতে অন্নপূর্ণা ঘি ইজ গুড হরলিক্স মেগি টু মিনিট নুডলস সেভেন আপ হাম তো হ্যায় লাইক দিস হায়ার এসি আর ইন্ডিকা ইজি হেয়ার কালার